বিশ্বখনিকৰ শ্ৰীশ্ৰী বিশ্বকৰ্মা পূজালৈ মাজত মাথো দুটা দিন বাকী। ব্যস্ততা বাঢ়িছে মৃৎশিল্পীসকলৰ, অন্তিম পৰশ দিয়াত ব্যস্ত হেলেমৰ একমাত্ৰ মা দুৰ্গাৰ মৃৎশিল্পালয়ত। বিগত দুটা বছৰে কোভিড প্ৰট'কলৰ বাবেই মৃৎশিল্পালয়ত চেঁচাপনি পৰিছিল যদিও এইবাৰ হাঁহি বিৰিঙিছে মৃৎশিল্পীসকলৰ মাজত। এতিয়া ধৰক পূজালী মাত্ৰ আৰু এটা দিনে বাকী, কাৰণ শুক্ৰবাৰেতো ৰাইজে নিবই, আমাৰ কালিৰ দিনটো আছে, কালিৰ দিনৰ ভিতৰতে চব কমপ্লিট কৰিব লাগিব। আমিতো এতিয়া পুৰা ব্যস্ত হৈ আছোঁ, আৰু অৱস্থা প্ৰভাৱ ভালেই পৰিছে, কাৰণ বিগত দুটা বছৰত কাম বন একোৱে হোৱা নাছিলে, কাৰণ আমাৰ ইয়াৰ ওপৰতে চাৰি পাঁচটা ফেমিলি নিৰ্ভৰশীল, সেই হিচাপে বিগত দুটা বছৰ কাম হোৱাই নাই। তথাপি এইবাৰ অলপ হৈছে, এইবাৰ আশা ৰেঙনি দেখিছোঁ, কিজানি পূজা এবাৰ ভালেই হ'ব লাগে। বিশ্বকৰ্মা যিকেইটা বনাইছোঁ মোটামুটি অৰ্ডাৰ হৈ গৈছে, এতিয়া দুৰ্গ ধৰক 70-75টা বনাইছোঁ, তাৰে ধৰক 60টামান অৰ্ডাৰ হৈ গৈছে আৰু 4-5খনমান আছে, সেয়াও হৈ যাব আশা কৰোঁ। আৰু দুৰ্গা উশাহানি ধৰক আপটো হাৱাৰগান ইপিনে বিহালীলৈকে যোগান ধৰক, ইপিনে বালিজাল অৰুণাচল আৰু গমৰী অঞ্চল, এই অঞ্চলত আৰু কি মধ্য ছয়দুৱাৰ এৰিয়াটো। গহপুৰৰ পৰা মহেন্দ্ৰ প্ৰকাশৰ ৰিপৰ্ট, AGNL ডিজিটেল।